মই মোৰ তাতো খবৰটো আহিছিলে আৰু মই সেবাকেটো পৰীক্ষা কৰিবলৈ দিলো সেবাই পৰীক্ষা কৰি কৈছে যে এখন প্ৰশ্নকাকত নহয় এখন ফেক প্ৰশ্নকাকত এটো ভুয়া কেবাটাও চক্ৰ তেওঁলোকে নামি পৰিছে মেট্ৰিক পৰীক্ষা আৰম্ভ হোৱা প্ৰথম দিনাখনৰে পৰাই তেওঁলোকে এটা পৰিকল্পিতভাৱে এনে ধৰণৰ এটা ভুয়া বাতৰি প্ৰচাৰ অপপ্ৰচাৰ কৰাৰ তেওঁলোকে চেষ্টা চলাই আছে তাৰ মাজত কিন্তু বাৰ তাৰিখে যিটো আমাৰ তথ্য আহিছে সেইটো সঠিক পোৱাৰ কাৰণে আমি সেইটো লগে লগে থানাত আমি গোচৰ দি পেলাই তদন্ত কৰিছোঁ আৰু বিহিত ব্যৱস্থা গ্ৰহণ কৰিছোঁ যেতিয়ালৈকে সেবাই কোনো অফিচিয়েল ষ্টেটমেণ্ট নিদিয়ে তেতিয়ালৈকে কোনো ছাত্ৰ ছাত্ৰীক এনে নিউজৰ দ্বাৰা প্ৰভাৱিত বা বিভ্ৰান্ত নহ'বলৈ মই আহ্বান জনাইছোঁ মই পুনৰবাৰ জনাইছোঁ ছ'চিয়েল মিডিয়াই পৰীক্ষাটো নাই পতা পৰীক্ষা সেবাই পাতিছে পৰীক্ষা অসম চৰকাৰে পাতিছে যেতিয়ালৈকে সেবাই অফিচিয়েল ষ্টেটমেণ্ট নিদিয়ে কোনো ছাত্ৰ ছাত্ৰীক এনেধৰণৰ নিউজৰ দ্বাৰা বিভ্ৰান্ত বা তেওঁলোকক বিভ্ৰান্ত নহ'বৰ কাৰণে মই বিনম্ৰ আহ্বান জনাইছোঁ এখন ভূগোলৰ প্ৰশ্নকাকত নহয় ইতিমধ্যে চিনাক্ত কৰা হৈছে নগাঁৱৰ এটা এজন ছাত্ৰই ইডিট কৰি পেলাই পুৰণা প্ৰশ্নকাকত এখনক তেওঁ প্ৰশ্নকাকত লিক হৈছে বুলি অপপ্ৰচাৰ কৰিছে আমি ইতিমধ্যে ইয়াৰ থানাত আমি গোচৰ দিম